আপোনালোকে যিহেতু 15 ছেপ্টেম্বৰ তাৰিখে থাৰ্ড গ্ৰেডৰ এক্সামটো দি আহিছে, তেন্তে আপোনালোকে এই ভিডিঅ'টো নিশ্চয় শেষলৈ চাব, কিয়নো আপোনালোকৰ বাবে বহুতে এটা ডাঙৰ আপডেট আহিছে। কিয়নো আপোনালোকে যে এই থাৰ্ড গ্ৰেডৰ এক্সামটো দি আহিলে 15 তাৰিখে, সেই কুৱেশ্যন পেপাৰটো আপোনালোকৰ এক্সাম হোৱাৰ আগতে বোলে ভাইৰেল হৈছিলে, এই কথাষাৰ সত্য নামিছা বহুত নিউজ লাইভত আহি আছে। আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে তাৰ বিষয়ে কি ক'লে, আমাৰ এই এক্সামটোৰ বিষয়ে আকৌ পুনৰ দিব লাগিব নেকি এক্সামটো, না কি, সকলো ইনফৰ্মেশ্যন জানিবলৈ আপোনালোকে এই মুখ্যমন্ত্ৰী ডাঙৰদেৱৰ ভিডিঅ' ক্লিপটো চাওক। সেইকাৰণে মই এইবাৰ সেৱাক কৈছোঁ, প্ৰশ্ন কাকতখন ঘৰতে লৈ যাব দিব, নহ'লে সংবাদ মাধ্যমে এইখনক লৈ ৰাজনীতি কৰি থাকিব। ৱেব কিছুমান ব্যক্তিয়ে ADREত ভুল উলিয়াবৰ কাৰণে দিনে ৰাতিয়ে বিৰামহীন প্ৰচেষ্টা কৰি আছে। মই তেওঁলোকক ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। আপোনালোকে যিমান খুঁত উলিয়াব খোজে খুঁত উলিয়াই থাকক, ইয়াৰ পৰা ক্ষতিটো হিমন্ত বিশ্ব শৰ্মাৰ নহয়, ক্ষতি হ'ব যুৱক যুৱতীসকলৰ। স্বপ্ন যদি ক'ৰবাত দুখ পায় যুৱক যুৱতীসকলে। গতিকে এই যে ADRE পৰীক্ষাক লৈ ভুল নোহোৱা এটা পৰীক্ষাত ভুল উলিয়াবৰ কাৰণে সংবাদ মাধ্যম এছাম মহলৰ যি অবিৰাম প্ৰচেষ্টা, তাত মই এজন পিতৃ হিচাপে দুখ আৰু শোক পোৱাৰ বাদে মোৰ আগত কোনো ৰাস্তা নাই। মই দুখ পাব লাগিব, কষ্ট পাব লাগিব, তাৰ বাদে কোনো ৰাস্তা নাই। হিমন্ত বিশ্ব শৰ্মাক বেয়া পাওক, কিন্তু 11 লাখ যুৱক যুৱতীক আপোনালোকে বেয়া নাপাব। নাই নাই, কালি চাওক, যেতিয়া ঘৰত ডাঙৰ এটা উৎসৱ হয়, ক'ৰবাত কিবা অকণমান খেলি মেলি থাকে, সেইখিনিয়ে পৰীক্ষাটোত প্ৰভাৱ নেপেলায়। এইবিলাক কয় সাহিত্য সভা হ'লে, আগতে আমি পেপাৰত পঢ়িছিলোঁ পাৰ্শ্বজ্যোতি বুলি, এইবিলাক পাৰ্শ্বজ্যোতি, কিবা ডাঙৰ পৰীক্ষা হ'লে, কিন্তু তাকে লৈ চুট পেণ্ট পিন্ধি টিভিত ওলাই যে পৰীক্ষা বেয়া হৈ গ'ল, প্ৰশ্ন কাকত ওলাই গ'ল, যিটো প্ৰচেষ্টা, এই প্ৰচেষ্টাই অসমৰ সংবাদ মাধ্যমক যুৱক যুৱতীৰ পৰা আঁতৰাই লৈ যাব। পৰীক্ষাটো সকলো ভালেই হ'ব, পৰীক্ষা নিশ্চিতভাৱে ভাল পাব, দুখীয়া ল'ৰা ছোৱালীয়ে চাকৰি পাব, যেতিয়া চাকৰি ৰিজাল্ট ওলাব প্ৰতিজনৰ দেউতাক মাকৰ খবৰ ল'ব, সাহস থাকিলে ষ্টুডিঅ'টো দেউতা মাকক মাতিব, দুখীয়া দৰিদ্ৰ পৰিয়ালে চাকৰি পাব। কিন্তু পৰীক্ষাটোত ভুল উলিয়াবৰ কাৰণে একাংশ সংবাদ মাধ্যম যেনেকৈ নামি পৰিছে, তেনেকুৱা হ'লেতো কোনো পৰীক্ষাই নাপাতিব ভৱিষ্যতে ভয়তে। মই ভয় নকৰোঁ বুলিহে পৰীক্ষাটো পাতি আছোঁ, মোৰ পিছততো পৰীক্ষা পাতিবই মানুহে ভয় কৰিব। এইটো 2:17 তাৰপিছত পৰীক্ষা হৈ যোৱাৰ পিছত প্ৰশ্ন কাকতখনটো এতিয়া খোলা হৈ গ'ল, অহাকালিতো আমি দিয়েই দিম 29 তাৰিখৰ পৰীক্ষা। পৰীক্ষা হোৱাৰ পিছত প্ৰশ্ন কাকতখনৰ মূল্য কি থাকিলে? হৈ যোৱা পৰীক্ষাটাৰ পিছত প্ৰশ্ন কাকতখন তাৰ মূল্য কি? সেইকাৰণে মই এইবাৰ সেৱাক কৈছোঁ, প্ৰশ্ন কাকতখন ঘৰতে লৈ যাব দিব, নহ'লে সংবাদ মাধ্যমে এইখনক লৈ ৰাজনীতি কৰি থাকিব। OMR ছিটটো ওলোৱা নাই, আৰু 2:17 ডেৰটাত পৰীক্ষা চেজ হৈছে, 2:17 কিছু শিক্ষাগুৰু বুলিয়ে ক'ম, কিছু শিক্ষাগুৰুৱে প্ৰচেষ্টা কৰিছিল যে এইখন মই ফটোষ্টেট কৰি লওঁ, কিয় লৈছিল কিয় লৈছিল চাম, কিন্তু তাৰ পৰাতো পৰীক্ষাত একো ক্ষতি হোৱা নাই, পৰীক্ষাটো 1:30 হৈ গ'ল, OMR ছিটটো জমা হৈ গ'ল, আৰু প্ৰশ্ন কাকতখন কি আছে? বিয়া হৈ যোৱাৰ পিছত পেণ্ডেলটোৰ যেনেকুৱা অৱস্থা হয় তেনেকুৱাইতো, পৰীক্ষা হৈ গ'ল, তাৰ প্ৰশ্ন কাকতখনৰ কি মূল্য আছে? চক্ৰ নহয়, আপোনালোকৰ ভিতৰতে আছাম, এইটো চক্ৰ নহয়। কালিৰ পৰা জোতা পেণ্ট পিন্ধি ষ্টুডিঅ'বিলাকত 2-3 টিভিটো এইটোৱে জঁপিয়াব আৰম্ভ কৰিলে। মোৰ চিন্তা এইটো যে সংবাদ মাধ্যম ৰাইজৰ পৰা কিয় আঁতৰি গৈছে ইমান, আপোনালোকে ইমান আঁতৰি যোৱাৰ প্ৰয়োজন নাই। 11 লাখ ল'ৰা ছোৱালীক পৰীক্ষা বেয়া হোৱা বুলি কৈ দিলে, ৰাতিটো 2 এজনে আত্মহত্যাও কৰি ল'লেহেঁতেন দুখত কষ্টত, যে ইমান পৰীক্ষা দিলোঁ। চৰকাৰক এটা সোধা নাই যে কি ঘটনা হৈছে, আগতে নিউজ বজাই দিলে, এটাতো সোধক চৰকাৰক যে 11 লাখ ল'ৰা ছোৱালীৰ জীৱন জড়িত হৈ আছে, যদি ভুল কথা এটা লওঁ ৰাতি কোনোবাই আত্মহত্যাও কৰি দিব পাৰে।